নমস্কাৰ সকলোকে মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো কেইটামান প্ৰশ্নৰ উত্তৰ দিবলৈ এনেদৰে বনাইছোঁ। বহুতৰে প্ৰশ্ন আহি আছিলে আৰু সেই প্ৰশ্নখিনিৰ উত্তৰসমূহ ভাবিছিলোঁ। কিছুমান বস্তু নকওঁ, কিন্তু তাৰপাছত ভাবিলোঁ যে কৈ দিয়া ভাল হ'ব, যদিও পাৰ্চনেল হয়, ব্যক্তিগত, কিন্তু তথাপিতো সকলো বস্তু শ্বেয়াৰ কৰিছোঁ যেতিয়া এইখিনিও আপোনালোকৰ মাজলৈ। আপোনালোকে বহুতে সুধি আছিলে, সেইবাবে জনাওঁ বুলি ভাবিলোঁ। আৰু আজিৰ ভিডিঅ'টো একেবাৰে শেষলৈকে চাব, তেতিয়া নিশ্চয় গম পাব, ঠিক আছে। আৰু বহুতে সুধি আছিলে যে মই মোৰ চাকৰিটো এৰিলোঁ নেকি। যে প্ৰথমতে কৈ লওঁ যে মই মোৰ চাকৰিটো এৰা নাই। যেতিয়া আগতে বহুত কেইবাৰ কৈছোঁ যে উদয় যেতিয়া ঢুকাইছিলে তেতিয়াই লৈছিলোঁ মই মেটাৰ্নিটি লিভ, কাৰণ মোৰ একেবাৰে শেষৰ সময়খিনিত সি ঢুকাইছিলে আৰু তেতিয়া মেটাৰ্নিটি লিভ ল'লোঁ। তাৰপিছত এতিয়া মই চাইল্ড কেয়াৰত আছিলোঁ আৰু এতিয়া যিহেতু জুলাই মাহ আহিব, গৰম বন্ধৰ পাছত আগষ্টৰ 1 তাৰিখৰ পৰা মোৰ জইনিং আছে। বহুতে সুধি আছিলে যে তুমি চাকৰিটো এৰিলা নেকি। মই মোৰ চৰকাৰী চাকৰিটো নাই এৰা। সকলোকে জনাবলৈ পাই সুখী হৈছোঁ যে মই চাকৰিটো এৰা নাই, এতিয়া ছুটিত আছোঁ বাবেহে এনেদৰে ভিডিঅ' বনাই থাকিব পাৰিছোঁ। সেইটো এটা প্ৰশ্ন। তাৰপাছত আৰু এটা প্ৰশ্ন আহিছে যে তুমি তোমাৰ বিষয়ে কিয় কৈ থাকা। প্ৰথমতেই কওঁ যে মোৰ ভিডিঅ'খিনি একদম আগৰ পৰাই চালে আপোনালোকে দেখিব মই ভিডিঅ' দিছিলোঁ, মানে ইউটিউব চেনেলটো আছিলে মোৰ পাৰ্চনেল ব্লগ, কিবাকিবি কি কৰিছোঁ, কি নকৰিছোঁ, কিবাকিবি কেয়াৰ হাই মানে হেয়াৰ কেয়াৰ ৰেচিপি তেনেকুৱা ধৰণৰ দিম বুলি ভাবিছিলোঁ। তাৰপাছত যেতিয়া চাকৰি হোৱাৰ পাছত লাহে লাহে কমি আহিলে, তাৰ মাজতো দুয়োটাই যেনেদৰে সময়বোৰ কটাওঁ তেনেদৰে দিবলৈ ধৰিছিলোঁ। তাৰপাছত উদয় ঢুকোৱাৰ পাছত একেবাৰে বন্ধ কৰি দিছিলোঁ, কাৰণ একেবাৰে অকলশৰীয়া হৈ পৰিছিলোঁ আৰু গা মূৰবোৰ ঠিক হৈ থকা নাছিলে। তাৰপাছত পৰি আহিলে, তাৰপাছত ভাবিলোঁ যে এনেকৈ ষ্টাৰ্ট কৰোঁ। মই সেইসকলকে কৈছোঁ যিসকলে সেই কথাটো কৈছে যে তুমি তোমাৰ বিষয়ে কিয় কৈ থাকা। আৰু মই এইটো বিষয়ে এইকাৰণে ভিডিঅ' বনাইছোঁ কাৰণ এই বস্তুখিনি পৰিয়ে ডাঙৰ হ'লে চাব পাৰিব যে তাইক মই সৰুতে কেনেদৰে ডাঙৰ দীঘল কৰিছিলোঁ, তাইক ক'ত আছিলে কি কথা। কাৰণ আগৰ ভিডিঅ'খিনি চালে আপোনালোকে গম পাব, আপোনালোকে গমো নাপালে হয় ন, যে উদয় কথা কৈ থাকিলোঁ হয়, উদয় কেনেকুৱা আছিলে, কি ধৰণৰ আছিলে। চ' আপোনালোকে যেনেদৰে গম পাইছে মোৰ আগৰ ভিডিঅ'বোৰ চাই যে উদয় কেনেকুৱা আছিলে, কি দেখিব কেনেকুৱা আছিলে, কেনেকুৱা মাত কথা আছিলে। চ' পৰিয়েটো একেবাৰে লগেই নাপালে আৰু মই ভাবোঁ পৰিয়ে দেউতাকক তাতে বিচাৰি পাব। তাৰ উপৰিও তাই যেতিয়া ডাঙৰ হ'ব, এই ভিডিঅ'খিনি চাই পেলাই তাই সৰুকালটো গম পাব যে কেনেদৰে কি কি কৰিলে, কি কি নকৰিলে। আৰু সেইবাবে মই নিজৰ বিষয়ে ভিডিঅ' বনাই ইয়াতে সাঁচি ৰাখিম বুলি পেলাই ভিডিঅ' বনাইছিলোঁ। আৰু আপোনালোকে চাগে নিজৰ প্ৰশ্নটোৰ উত্তৰ গম পালেই যে মই মোৰ বিষয়েনো কিয় কৈ থাকোঁ। এইটো এটা পাৰ্চনেল ব্লগৰ চেনেল হয় আৰু তাত হয়তো কোনোবাই চাই ভাল পাব পাৰে, কোনোবাই বেয়া পাব পাৰে। বেয়া পোৱাসকলে প্লিজ স্কিপ কৰিব পাৰে, মোৰ কোনো আপত্তি নাই। মই কাকো জোৰ নকৰোঁ যে তুমি মানে মইনো মোৰ বিষয়ে কিয় কৈ থাকোঁ। আপোনালোকে কাৰোবাৰ বিৰক্তি লাগিব পাৰে, সেইসকলক কৈছোঁ আপোনালোকে নাচাব পাৰে, জোৰ কাকো মই কৰা নাই। মোৰ লগত কি ঘটিছে কি নাই ঘটা সেইখিনিহে মই এনেদৰে ধৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ। কিছুসংখ্যক লোকে ইমান বেছি মৰম দিছে, তাৰ বাবে বহুত বহুত বেছি ধন্যবাদ। আৰু তাৰ মাজৰে বহুসংখ্যকে বহু বহু ধুনীয়া কমেণ্টো কৰিছে আৰু কিছুসংখ্যক লোকে মোক বিষয়ে জানিবলৈ ইচ্ছাও কৰিছে। তাৰ ওপৰতে এতিয়া আজি দুটামান কুৱেশ্যন লৈ আহিছোঁ আৰু বাকীখিনিতে এতিয়া কুৱেশ্যন প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ চেষ্টা কৰোঁ। আগৰ ব্লগবোৰত হয়তো দেখিছে মোৰ বিছনাখন, মোৰ চোফাটো, মোৰ ভাগৰ বিয়াৰ ফাৰ্নিচাৰৰ কিছু অংশ, মানে বস্তুবোৰ এনেদৰে ফাৰ্নিচাৰসমূহ লৈ আহিলোঁ নেকি। বহুতে সেইবোৰ চাই হয়তো কুৱেশ্যন কৰিছে, প্ৰশ্ন কৰিছে যে বা তুমি তোমাৰ ফাৰ্নিচাৰসমূহ লৈ আহিলা নেকি। হয়, মই মোৰ ফাৰ্নিচাৰসমূহ লৈ আহিলোঁ, কিন্তু কি পৰিস্থিতিত পৰি সেই বস্তুবোৰ লৈ আহিলোঁ, কিয় লৈ আহিলোঁ, কেতিয়াবা পাছে পৰে মন গ'লে জনাম আপোনালোকক। আৰু হয় লৈ আহিলোঁ। তাত আচলতে ভিডিঅ' কৰিবলৈ কৰিছিলোঁ, কিন্তু ভাবিলোঁ ইয়াতে কৰোঁ নিজৰ ৰুমতে, নিজৰ বিছনাখনতে। আৰু আজি হয়তো এইখন বিছনাৰ পৰা প্ৰথমটো ভিডিঅ' এনেদৰে কৰিছোঁ। আৰু তাৰ পাছৰ প্ৰশ্নটো তেতিয়াহ'লে আপোনালোকৰ পৰা পাইছিলোঁ যিটো, যে মই গাড়ীখন লৈ আহিলোঁ নেকি।
মানে মই কিয় লৈ আহিলোঁ বা লৈ আহিলোঁ নে কি হয়, মই গাড়ীখন লৈ আহিছোঁ কাৰণ উদয় আৰু মই দুয়োটাই নিজৰ চেলাৰীৰে নিজৰ সপোনৰ গাড়ীখন লৈছিলোঁ। আৰু গাড়ীখন লোৱাৰ আগত আমাৰ বহুত বহুত বেছি ষ্ট্ৰাগল গ'ল, কাৰণ বাইকত উঠি ইফালে ইফালে গৈ মেলি শিৱসাগৰ ঘৰলৈ অহা, আঠখিলীয়া ঘৰলৈ অহা, সেয়াও স্মৃতি জড়িত হৈ আছে, কিন্তু বহুত বেছি কষ্ট হয়। সেইবাবে আমি দুয়োটাই এনেদৰে নিজৰ চেলাৰী ইনভেষ্ট কৰি পেলাই গাড়ীখন লৈছিলোঁ। আৰু তাৰপাছত গাড়ীখনৰ ইনষ্টলমেণ্ট তেনেদৰে 8টামান গৈছিলে, তাৰপাছতে উদয় নোহোৱা হৈছিলে। আৰু আমাৰ তাৰ কোনো হেল্থ ইঞ্চুৰেঞ্চো নাছিলে, তাৰপাছত গাড়ীখনৰো লোন ইঞ্চুৰেঞ্চ নাছিলে, সেইবাবে গাড়ীখনৰ সম্পূৰ্ণ পইচাটো মই মাৰিব লগা হৈছে, কাৰণ মই নমিনি আছিলোঁ। আৰু মই এইটো বেয়াও পোৱা নাই, কাৰণ সেই বস্তুটোৰ সময়ত সেইটো সময়ত আমি ভাবিবলৈও নহৈছিলে, কাৰণ কোনো ভবা নহয় আচলতে, কিন্তু সেইটো আমাৰ ভুল আছিলে। যে ভুলনো কি ক'ম, সপোনতো এজন মানুহে গাড়ীখন ল'ব, কিন্তু সপোনতোতো নাভাবে ন যে গাড়ীখন লোৱা কেইমাহমানৰ পাছতে হয়তো মই ঢুকাই যাম, সেইবাবে আচলতে কৰা নহৈছিলে। আৰু পইচা পাতি দুয়োটাই ইনভেষ্ট কৰি মেলি লৈছিলোঁ। তাৰপাছত সেয়াই তেনেদৰে মই এতিয়া মাৰি আছোঁ। আৰু যদি মই সেই বস্তুটো মই লোনৰ পইচাটো নামাৰোঁ, যিটো ই এম আই দিত নাথাকোঁ, তেতিয়াহ'লে বেংকে গাড়ীখন লৈ যাব। আৰু বহুত বেছি গাড়ীখনত দুয়োটাৰে স্মৃতি জড়িত হৈ আছে, আৰু তাৰ বহুত বেছি সপোন আছিলে গাড়ীখন লোৱাৰ। সেইবাবে মই যিহেতু এটা চৰকাৰী চাকৰি আছে, সেইবাবে গাড়ীখন তেনেদৰে কোনোবাই লৈ যোৱাটো মই একেবাৰে মোৰ পচন্দ নহ'ব মানে। সেইবাবে মই ভাবিলোঁ যে মই গাড়ীখনৰ যিখিনি ই এম আই হয় সেইখিনি মই দি থাকিম, আৰু ভৱিষ্যতে যাতে সেই স্মৃতিখিনি লগত লৈ মই আগুৱাব পাৰিম। আৰু বহুতে হয়তো গম পায়, বহুতে হয়তো গম নাপায় যে উদয়ৰ দেউতাক মাকৰ দুজন ল'ৰা, উদয় সৰুহে, এতিয়াও তেওঁৰ ডাঙৰ পুত্ৰ, তেওঁলোকৰ ডাঙৰ পুত্ৰ, ডাঙৰ বোৱাৰী আৰু ডাঙৰ নাতি আছে, আৰু তেওঁলোক সুখে আছে, ময়ো ভালদৰে আছে, ময়ো ইয়াত পৰীৰ লগত ভালদৰে আছোঁ, থাককচোন তেনেকৈ সকলো নিজৰ নিজৰ জেগাত। আৰু এটা কুৱেশ্যন পাইছিলোঁ যে তুমি তোমালোকৰ ঘৰত গাড়ী এখন আছেই, তুমি গাড়ীখন কিয় তাত তেওঁলোকক দি দিয়া নাই? ক'লোৱেই মই ই এম আই দি থাকিব লগা হয়। তাৰ উপৰিও আৰু এটা কথা কি, তেওঁলোকৰ আমি লোৱা গাড়ীখনৰ আগত তেওঁলোকৰ অলৰেডি এখন গাড়ী আছে, আৰু মই মানুহজনক হেৰুৱালোঁ, কিন্তু তাৰ স্মৃতিখিনি লৈ পেলাই মই জীয়াই থাকিব লাগিব। সেইবাবে মই গাড়ীখনৰ ই এম আইও দি আছোঁ, আৰু সেই গাড়ীখন মই বেলেগক দিবও নিবিচাৰোঁ। তাৰ উপৰিও আৰু আমাৰ বিয়াৰ পাছৰে পৰা, মানে ৰিচেপশ্যনৰ পাছৰে পৰা উদয়ৰ দাদা বৌয়েকৰ লগত উদয় আৰু মোৰ একেবাৰে সম্পৰ্ক নাছিলে। ভাবিছিলোঁ উদয় নোহোৱাৰ পাছত, ভাবিছিলোঁ যে ঠিক হ'ব, কিন্তু সেই একেদৰে থাকিলে আৰু মই বহুত বেছি অকলশৰীয়া হৈ পৰিলোঁ। আৰু সেইবোৰ সকলো বুজি বাবু আৰু দেউতাহঁতে মোক ইয়াতে থাকিব ক'লে। আৰু মাজতে মই এটা ভিডিঅ' দিছিলোঁ, আপোনালোকে হয়তো চাইছিলে, যে বিহুত যাওঁতে তাৰ ওচৰলৈ, মানে তাৰ ওচৰলৈ যোৱা নিচিনাই লাগে মোৰ, তাৰ ওচৰ মানে মৰিশালিটোৰ ওচৰলৈ গৈছিলোঁ। গৈ মেলি পেলাই বাকচৰ পৰা, তাৰ আগৰ বছৰ তাক বাকচৰ পৰা এখন গামোচা দিছিলোঁ একদম নতুন, আৰু সেইবাৰো তেনেদৰেই এখন নতুন গামোচা তাক দিছিলোঁ, কিন্তু ব্যতিক্ৰম এটাই, আগৰ বছৰ মানুহজনক পিন্ধাই দিছিলোঁ আৰু পাছৰ বছৰ মানুহজনৰ গাত এনেদৰে ঢাকি দিছিলোঁ। আৰু সেই ভিডিঅ'টোত বহুতে কমেণ্ট কৰিছিলে যে ইমান বেছি লেতেৰা হৈ আছে, তুমি বনাই নিদিয়ে কিয় পকাৰে। আৰু মই সেই কমেণ্টখিনি পাই পেলাই দেউতামাহঁতৰ লগত, দেউতাক মাকৰ লগত কথা পাতিছিলোঁ, আৰু তেওঁলোকৰ একেবাৰে সঁহাৰি নাপালোঁ। বহুতবাৰ চেষ্টা কৰিছিলোঁ, কিন্তু তেওঁলোকে কোনো গুৰুত্বই নিদিলে। আৰু তাৰ মৰিশালিটো পকা কৰাৰ সেই অধিকাৰ কোনো যেতিয়া মই নাপালোঁ, আৰু দেউতাক মাক থকাৰ পাছতো মই বেলেগকো সুধিব লাগিব যে মই মৰিশালিটো পকা কৰিব পাৰিম নে নাই, আৰু তেনেস্থলত মই বহুত বেছি, তেতিয়াও মানে কি হয়, বহুত বেছি অকলশৰীয়া হৈ পৰিলোঁ। আৰু আজি আপোনালোকে কওক যে সেইখিনি হোৱাৰ পাছত মই কি কৰা উচিত, মই মোৰ মাৰ ঘৰত থকা উচিত হ'বনে নে তাত থকা উচিত হ'ব। সেইকাৰণে মই আচলতে মাৰ ঘৰলৈ গুচি আহিলোঁ, আৰু বহুতৰে এইটোও প্ৰশ্ন আছিলে যে মই মাৰ ঘৰত কিয় থাকোঁ, তাত নাথাকোঁ কিয়।
আসলে পড়ি আছে আর ইমানখিনি হওয়ার পাছত মই দেউতা মাহতে বাবুতে ঘর সকলে কলে যে ইয়াতে থাক বলি সেইভাবে মই ইয়াতে থাকিবলৈ সিদ্ধান্ত ললো। এতিয়া পটককে বরফুণে দিয়ে দিছে। আপনাদের আরো একটা কথা জনাও যে আজিকালি উদয়ের দুটাক থাকে, আগর নিচিনাকে ফোন নকরে, আগতেও ইমান করা নাছিলে, শনিবারে দেওবারে করে, সপ্তাহত দুদিনে করে তাই খবর লয়। আর এতিয়া প্রায় দেড় মাহ দুমাহেই হল আমালৈ কোনো ধরনের ফোন করা নাই। আসলতে তেওঁলোকে হয়তো নিবিচারে আৰু থাকক, তেনেকৈ ময়ো সেইভাবে মানে ভাবিছোঁ যে সকলো নিজৰ ভাগে থাকক, কিন্তু ময়ো মই উদয় দি যোৱা মৰমৰ উপহারটির লগত তার স্মৃতিখিনি লগত লৈ আগুৱাই যাবলৈ চেষ্টা কৰো। আপোনালোকৰ লগত সকলো বস্তু শেয়ার কৰিছোঁ আৰু এটা কওঁ, মই ইয়াত থকাৰ একেবাৰে মূল কাৰণটো হৈছে যেতিয়া উদয় আৰু মই আমাৰ সন্তানৰ বাবে মানে পৰি হ'ব বুলিতো তেতিয়া ভবা নাছিলোঁ, আৰু যিয়ে নহওক সন্তানৰ বাবে এটা পইচা জমা ৰাখিছিলোঁ। কাৰণ আজিকালি সকলোৱে জানে যে ডেলিভাৰীৰ সময়ত বহুত বেছি টকাৰ প্ৰয়োজন হয়, সেইবাবে আমি এটা টকা ছেভিংছ কৰিছিলোঁ। কিন্তু সেই টকা উদয়ৰ চিকিৎসাত আধাতে মোৰ একেবাৰে শেষ হৈ গৈছিলে আৰু তাৰ পাছৰ পৰা যিমানখিনি বিল হৈছিলে আচলতে মোৰ একেবাৰে হাতত এটকাও নোহোৱা হৈ গৈছিলে, একাউণ্টত এক টকা নোহোৱা হৈ গৈছিলে। আৰু সেই কথা গম পাইছিলে, সকলোৱে গম পাইছিলে যে তাইৰ হাতত পইচা নাই, কিন্তু গম পাইছিলতো বহুতেই। কিন্তু উদয়ৰ ডেড বডিটো আনিবলৈও যেতিয়া মোৰ হাতত পইচা নাছিলে তেতিয়া সেই সময়কণত সহায় কৰিছিলে কেৱল মোক আঠখিলে দেউতাই। আৰু সেইটো সময়তো মই বিল দিব পৰা অৱস্থাটো নাছিলোঁ, কাৰণ মই সেইটো সময়ত কি কৰি আছিলোঁ মানে কেৱল সেইবোৰ একেবাৰে মনত পেলাব খোজা নাই। সেই সময়খিনিত তাৰ ডেড বডিটো আনিবলৈও যেতিয়া মোৰ হাতত পইচা নাছিলে সেই সহায়কণ কৰিছিলে কেৱল আঠখিলীয়া দেউতাই। জানিছিলে, সকলোৱে জানিছিলে ডেড বডিটো তেনেকৈয়ে পৰি আছে, বিল পে' কৰিব লাগে, কোনো কিন্তু মানে গম পায়ো আগবাঢ়ি অহা নাছিলে। কিন্তু দেউতাই আগবাঢ়ি গৈ নিজৰ সেই বিলখিনি পে' কৰিছিলে, পে' কৰি পেলাই আমি ডেড বডিটো আনিছিলোঁ তাৰ। আচলতে ভাবিলে বহুত কিবা লাগি যায়, যিমান পাৰোঁ ষ্ট্ৰং হ'বলৈ চেষ্টা কৰোঁ, যিমান পাৰোঁ ষ্ট্ৰং হ'বলৈ চেষ্টা কৰোঁ, কিন্তু ক'ৰবাত নোহোৱা ক'ৰবাত বহুত বেছি অকলশৰীয়া হৈ পৰোঁ। আৰু আগৰ ভিডিঅ'ত দুটামানত কৈছোঁৱেই যে এনেদৰে যেতিয়া তাৰ তেজ দিবলৈ প্ৰয়োজন হৈছিলে, তাৰ তেজৰ প্ৰয়োজন হৈছিলে, অসংখ্য মানুহ আছিলে তাত, তাক খবৰ লোৱা যাবলৈ খবৰ ল'বলৈ যোৱা মানুহ আছিলে, সকলো আছিলে। কিন্তু সকলোৱে গম পায় যে তাক তেজৰ প্ৰয়োজন হৈছিলে, কিন্তু সেই তেজৰ প্ৰয়োজনৰ সময়ত কেৱল সহায় কৰিছিলে আঠখেলীয়া দেউতাই, বাবুৱে আৰু আমাৰ খুৰাহঁতৰ লগত যিজন দাদা গৈছিলে গাড়ী ভাড়া কৰি পেলাই খুৰাহঁত গৈছিলে, আৰু যিজন দাদা গৈছিলে তেওঁ দিছিলে, আৰু আমি য'ত ভাড়াঘৰত আছিলোঁ ডিব্ৰুগড়ত তাৰ কাষতে থকা পাঠশালাৰ, ভাবকচোন পাঠশালাৰ, বেছি দিনৰ চিনাকিও নাছিলে সেই দাদাজনে তেজ দিছিলে। সকলোৱে জানিছিলে যে তাক তেজ দিব লাগিব, তেজ নিদিয়া যদি অকস্মাত আমি তেজটো সময়মতে নিদিওঁ তাৰ মুখে আৰু নাকেৰে ওলাই যাব, তাৰ যিখিনি তেজ আছে সেইখিনি মানে মই একদম অধৈৰ্য হৈ পৰিছোঁ। আৰু সেই বস্তুবোৰ গম পোৱাৰ পাছত মই ইমান বেছি অকলশৰীয়া হৈ পৰিলোঁ আৰু এই বহুত কম বয়সতে ইমান বেছি দুখ পাইছোঁ যে সেই বস্তুটো কেৱল মইহে বুজি পাওঁ, কেনেকৈ দিন কটাইছোঁ, কেনেকৈ আছোঁ। আৰু আচলতে যাৰ লগত হয় তেওঁলোকেহে বুজি পায় যে কি অৱস্থাত আছে কি অৱস্থাত নাই। আঁতৰৰ পৰা ক'বলৈ বহুত বেছি সহজ, প্ৰত্যেকটো বস্তু ভুক্তভোগীয়েহে গম পায়। আৰু মই নিজকে বহুত বেছি লাকি অনুভৱ কৰোঁ, কাৰণ সেই সময়খিনিত দেউতা মাহঁত নথকা হ'লে হয়তো ময়ো কিবা কৰি পেলালোঁ হয়, কাৰণ তাৰ ডেড বডিটো আনিবলৈও যেতিয়া মই অসমৰ্থ হৈ পৰিছিলোঁ তেতিয়াও মোক সেই দেউতা মাহঁতেই সহায় কৰিছিলে, বাবুহঁতেই সহায় কৰিছিলে। আৰু সেইকাৰণে আচলতে মই ইয়াত থাকিবলৈ ল'লোঁ।
আৰু কৈছিল শিবহাগৰ উদয়ৰ দেউতাকহঁতে কৈছিলে যে চাকৰিটো ট্ৰেন্সফাৰ কৰিব লাগে তালে, কিন্তু তাৰ অনুপস্থিতিত ইমানখিনি হোৱাৰ পাছত মই বহুত বেছি অকলশৰীয়া অনুভৱ কৰিছিলোঁ। আৰু ক'ত ক'ৰবাত নহয় ক'ৰবাত ইয়াত মই থাকি অকণমান মানে শান্তি পাম, কাৰণ নিজৰ এখন মোৰ জন্মঘৰ, জন্মঘৰত থাকি অলপ হ'লেও সেই অনুভৱটোৰ অকণমান হ'লেও দুখটো পাতল হ'ব সেইবাবে। আৰু সেইখিনি তেতিয়া বহুতে প্ৰশ্ন কৰি আছিলে, ভাবিছিলোঁ উত্তৰখিনি নিদিওঁ, কিন্তু বহুত বেছি ভাবি চিন্তি এনেদৰে আপোনালোকৰ মাজলৈ কমেণ্টৰ ৰিপ্লাইখিনি দিবলৈ আহিলোঁ। সেইখিনিয়ে আছিলে। আৰু ফাৰ্নিচাৰসমূহ কিয় আনিলোঁ তেতিয়া বেলেগ এদিনাখন যদি হয় কম। দুটামান কমেণ্ট পাইছিলোঁ। এটা কমেণ্ট পাইছিলোঁ যে তুমি বিধৱা, তুমি ৰঙা ফুটটো কিয় লোৱা। আচলতে কি জানে, মই এতিয়াও সেই উদয়ক এতিয়াও অনুভৱ কৰোঁ, আৰু মোৰ মতে উদয় এতিয়াও মোৰ লগত জীয়াই আছে। কেৱল ৰঙা ফুটটো নহয়, ৰঙা কাপোৰ এযোৰো মই পিন্ধিম, বা বেলেগ ৰঙীন কাপোৰো মই পিন্ধিম। আপোনালোকৰ তাত হয়তো নামানিব পাৰে, মানিব পাৰে, মই সেই বস্তুটো নামানো, কাৰণ সি ধুনীয়া হৈ থকাটো বিচাৰিছিলে আৰু সি যিখিনি বিচাৰিছিলে মই সেইখিনি কৰিবলৈ পুৰুষাৰ্থভাৱে চেষ্টা কৰিম। আৰু আপুনি ক'লে বুলিয়েই হয় মই বিধৱা মই মানি লৈছোঁ, কিন্তু বগা সাজযোৰেই যে পিন্ধিব লাগিব তাৰ কোনো মানে নাই, নিজৰ মনৰ ওপৰত কথা। আৰু আপুনি আপোনাৰ লাইফত ব্যস্ত থাকক, মই মোৰ, সেয়াই ক'ম। মই নামটো কৈ দিছোঁ, নকওঁ ভাবিছিলোঁ, কিন্তু কৈ দিছোঁ যে জুন্তি দাস নামৰ এগৰাকী মহিলাই হ'ব হয়তো, তেওঁ কমেণ্ট কৰিছে যে তুমি বিধৱাহে ৰঙা ফুটটো কিয় লোৱা। মই আপোনাক ডাইৰেক্টলি কৈছোঁ যে মই ৰঙা ফুটেই নহয়, ৰঙা কাপোৰ এযোৰো পিন্ধিম বা বেলেগ ৰঙীন কাপোৰো পিন্ধিম, কাৰণ মোৰ মানুহজনে মই ৰঙীন হৈ থকাটো বিচাৰিছিলে আৰু সেইবাবে মই সদায় ৰঙীন হৈ থাকিবলৈ চেষ্টা কৰিম। আৰু তেওঁ দি যোৱা মোৰ আটাইতকৈ মৰমৰ উপহাৰটো পৰি মোৰ লগত আছে আৰু তাইক লৈ মই আগুৱাবলৈ চেষ্টা কৰিম। কোনো সংখ্যক লোকে মোক মোৰ ভিডিঅ' চাই বেয়া পাব পাৰে, সেইসকলক এটা কাটৰ অনুৰোধ যাতে আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ কৰিব পাৰে, স্কিপ অপশ্যনটো আছে, স্কিপ কৰিব পাৰে, মই কাৰো কাকো জোৰ নকৰোঁ। আৰু যিসকলে মোৰ ভিডিঅ' চাই ভাল পায় তেওঁলোকে এইখিনি, তেওঁলোকৰ বাবে এইখিনি প্ৰশ্ন আহিছিলে, তেওঁলোকে দিছিলে আৰু মই তাৰ উত্তৰ দিবলৈ চেষ্টা কৰিলোঁ। আৰু সেইখিনিয়ে। আৰু বহুতে সুধি আছে দুটামান প্ৰশ্ন, সেইখিনিও লাহে লাহে আনিবলৈ চেষ্টা কৰিম। সেয়াই, ঠিক আছে, আজিৰ ভিডিঅ'টো তেতিয়াহ'লে বহুত বেছি দীঘল হৈ গ'ল আৰু আজি পৰি নোলালে, তাই অকণমান খেলি আছে। ভাবিছোঁ এইখিনি প্ৰশ্নৰ উত্তৰ একদম নিদিয়াকৈ থাকিব নোৱাৰিলোঁ, বহু দিনৰ আগৰে পৰা আহি আছিলে আৰু দুটামান এতিয়া দিয়া, সেইবাবে প্ৰশ্নখিনিৰ উত্তৰ দিলোঁ, আশা কৰোঁ আপোনালোকে বুজিব। সেয়াই তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ।